চালে চকুৰুৱা এক দৃশ্য, অৰ্ধ শতাধিক হাতীৰ এটা জাক, নৈৰ পাৰৰ ধূলি উৰুৱাই আগবাঢ়িছে হাতীৰ জাকটো। জাকটোত আছে কেইবাটাও মৰমলগা পোৱালিও। দৌৰি দৌৰি গৈ এইদৰে নৈৰ পানীত নামিছে হাতীৰ জাকটো। আনন্দ মনে কৰিছে জলকেলি। এয়া লংকাৰ ফৰমাপাৰাৰ দৃশ্য। কপিলী নৈটি এইদৰে এতিয়া দৃষ্টিনন্দন পৰিৱেশৰ সৃষ্টি কৰিছে হাতীৰ জাকটোৱে। নৈৰ পাৰৰ পথাৰৰ মাজৰ পৰা ধূলি উৰুৱাই এইদৰে আগবাঢ়িছে হাতীৰ জাকটো। বিগত কিছুদিন ধৰি এইদৰে নিতৌ কপিলী নৈত জলকেলি কৰিছে সেই হাতীৰ জাকটোৱে। নৈৰ পানীত গজৰাজৰ জলকেলিৰ দৃশ্যই আকৰ্ষিত কৰিছে ৰাইজক। হোজাইৰ পৰা জিতুমণি শইকীয়া, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।